মাছৰ জোল বনাবলে আছে ছোৱালী দুজনী এজনী হৈছে জানমণি হাই কৈ দিয়া কি কৰি আছা আৰু জিয়া জিয়াই এইকেইদিন বেলেগ ফ্ৰেণ্ড পাইছে আৰু ন খুব খেলিছা ন দুজনী জিয়া আৰু জানমণি কি চাই আছা এখন আৰু আজি ছানডে বতৰটো চাওকচোন বাৰু কেনেকুৱা হৈছে আৰু ফুলবোৰ ফ্ৰেছ হবলে মই অকণমান ভিতৰত থকা কেইটামান বাহিৰত দি দিছো একদম দুপাল পিটা বৰষুণ এয়া আমাৰ ঘৰত যে আছিলে বেঙেনা কেইজোপা এইকেইটা বেঙেনা লাগিছে এখেতে ছিঙিলে আজি এইকেইটা আজি এইকেইটা অকণমান আইটেম কিবা এটা কৰি কৰা হ'ব আজি বেঙেনা বেলেগ বেঙেনা খেতি কৰিলা দেই হেল্ল' এভৰিওৱান আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি হৈছে দেওবাৰ আজি মই ভাত পানী একো বনাব নালাগে আৰু আপোনালোকক দেখুৱাম এতিয়া আমি ক'ত খাম আজি ভাত গোটেইকেইটা পৰিয়াল মিলি আৰু আজি আমি ক'ত ভাত খাম আপোনালোকক দেখুৱাওগৈ বলক এইফালে আহি আছো এইফালে আমাৰ ৰুম দুটা আছে এয়া বৰষুণ দি আছে পুৰা আৰু এইফালে বাইদেৱে আমাৰ ভাত ৰেডি কৰি থৈছে এই ৰুম দুটাত এই বাইদেৱে আমাৰ ৰেডি কৰি আছে ভাত কি কি বনাইছে আজি কৈ দিয়া আইটেম ৰঙালাও ভাজি দাইল আৰু পনীৰ শাহী পনীৰ এতিয়া চালাড চাটনি তাৰপিছত এতিয়া ৰঙালাও ভাজি বনাই আছা ৰঙালাও ভাজি বনাইছো দাইলটো হ'ল এয়া দাইল ভাতৰ পানী বহাই থৈছো এইফালে চাউল ধুই থৈছা তাৰপিছত লাহে লাহে বনাই থাকিবা আৰু ন আৰু ৰাতিপুৱা আমাক কি খোৱালা পুৰি বুট দাইল জলপান একদম মজা ধুনীয়া বনাইছে আৰু আমি মজা লৈ লৈ খাই আছো এইকেইদিন আৰু লগতে জলপান আৰু এইকেইটা আকৌ এতিয়া আমাৰ সেই বেঙেনাকেইটা বাৰীৰ পৰা ছিঙি আনিছে দেই তুমি কিবা কৰা যদি কৰিবা আৰু ঘৰৰ বেঙেনা এয়া আৰু একদম কমপ্লিট হৈ লওক ন তাৰপিছত দেখুৱাম ঠিক আছে এইকেইদিন আমি ইয়াতে খাই আছো এইফালে খোৱাৰ প্লেট ৰেডি হৈ আছে এইফালে দুখন ডাইনিং টেবুল ৰেডি হৈ আছে আৰু এইফালে এইকেইটা পচলা আৰু বস্তুবোৰ ঠিক ঠাক কৰা হোৱা নাই এই বস্তুবোৰে ইমান বৰষুণ বা আৰু ইহঁতি দুজনীয়ে টিচাৰ টিচাৰ খেলি আছে আৰু এজনী হৈছে জিয়াৰ লগত জানমণি নীতা বৌৰ ভায়েকৰ ছোৱালী তাই লগুণজনীৰ কাৰণে আহিছিলে আৰু এতিয়া একেবাৰে ভোজৰ পিছত যাব আৰু এইফালে আমাৰ ভোজৰ লিষ্ট বনাই আছে কাইলৈ যিহেতু ভোজ আছে লগুণজনীৰ দৰ পেলোৱা ভোজ মাছ ফ্ৰাই হ'ব মাছ জোল মাছ হ'ব ফুলকবি আলু ফ্ৰেঞ্চ বিন গাজৰৰ ভাজি হ'ব এই সেইটো দিলে বৰ ঠিক নহ'ব নেকি নাই নাই বঢ়িয়া হ'ব বঢ়িয়া হয় অলপ মানে শুকানতে অলপ গ্ৰেভি টাইপ হ'ব মচুৰ আৰু মগু ড্ৰাই হব মিক্স মিক্স দালিটো হব কিন্তু মানে সেইটো হেৰি হব লাগিব এই মানে পুৰণ দি মাৰিব লাগিব পাঁচ পুৰণ দি মাছৰ মাছ ফ্ৰাই হব এইটো কলোৱে দাইল হৈ গল ভাজি হৈ গল পাপৰ হব পাপৰ ফ্ৰাই গোল গোলকে ৰাউণ্ড ৰাউণ্ডকে থাকিব ৰঙালাও আৰু বেচনৰ ফ্ৰাই মুৰিগন্ধ মুৰিগন্ধ হেৰি পচলা কল পচলা আৰু মাছৰ মূৰ আৰু আজি হৈছে লগুণজনী দৰ পেলোৱা ভোজ পেলোৱা ভোজৰ আয়োজন ইয়াতে চলিছে এইটোৰ মতে এইফালে এজনে ছেটিং কৰি আছে বতৰো বেয়া বাহিৰত ন বৰষুণ দি আছে পুৰা
এখানে এই এক্সট্রা রুম দুটো আছে ইয়াতে রেডি করা হইছে। বেলেগ মানুহ মতা নাই, ঘরৰ মানুহখিনিয়ে মাছৰ জোল বনাবলৈ আছে। মিক্স সবজি বনাইছে না, মিক্স সবজি ফুলকপি আৰু গাজৰ, ফুলকপি গাজৰ দি আলু আৰু হেৰি নহয় এইটো তুমি ফ্ৰাই কৰে নিমখ দিয়া নেকি? অঁ নিমখ দিলো অকণ অকণ দি দিয়া। তাৰপিছত আকৌ এইটো লাষ্টত পাঁচফোৰণ আৰু কাজু কৰি দিয়ে তেল মাৰি পাঁচফোৰণ আৰু কালজিৰা দি পেলাই গোটেইখিনি একেলগে মিক্স কৰি দিবা আৰু ন, মছলা চছলা নিদিয়া নহয়। কাৰেণ্টটো গ'লগে, আন্ধাৰ হৈ আছে। এইফালে মাছ ফ্ৰাই কৰি থৈছে ফ্ৰাই মাছ, আৰু এইফালে বনাই ৰাখিছো দালি, চব আন্ধাৰ মাছ কি দি বনালে বিলাহী আৰু পিঁয়াজ, বিলাহী আৰু পিঁয়াজ। এইটো হল এইটো মিক্স সবজি, মিক্স সবজি। এইটো হল পচলা মাছৰ মাথা দি জ্বলা দিছা নেকি? জ্বলা অলপ বেছি নহয়, অলপ দিছা। এই চবে খাই খাব পৰাকে আৰু ভাতটো হৈ আছে, ভাতটো এফালে হৈ আছে আৰু ৰঙালাও ফ্ৰাই ন, ৰঙালাও ফ্ৰাই হ'ব, মাছ ফ্ৰাই হ'ব। ইয়াতে আজি ভোজৰ তৈয়াৰী চলিছে আৰু এই বাইদেউহঁতে বনাইছে, হয় নহয়? আৰু আমাৰ দহ পেলোৱা ভোজ ন, দহ পেলোৱা ভোজ বনাইছে আমাৰ এই বাইদেউ কিজনী, মেইন ৰান্ধনি ন, এইকেইদিন আমাক বনাই বনাই খুৱাইছে, পূজা আৰু গীতা। এইফালে দৈ, দৈ ৰসগোল্লা, আচাৰ মানে আচাৰ, মাছ আৰু ৰঙালাও ফ্ৰাই একেলগে ন। বাকলি চাপলি দিছে ন, বেচন ফ্ৰাই, অকি হেৰি ৰঙালাও ফ্ৰাই, ইয়াত লেটিয়াবলৈ কি ৰৈছে? বেচন, চুজি, কালত খুলজিৰা, তাৰপিছত হালধি, নিমখ, জলকীয়া, আটা, চুজি আৰু কি চাউলৰ গুড়ি, চাউলৰ গুড়ি বেচন দিয়ে নহয়, চুজি আৰু বেচন, চুজি আৰু বেচন ন, বেচন আৰু চাউলৰ গুড়ি দিয়াব জানো, চুজি দিয়াব, চুজি দিয়ে বেয়া লাগিছে, খাই ভাল লাগিছে নাই, খালি টেষ্টটো বেলেগ বেলেগ লাগিছে আকৌ। মাছটো ধুনীয়া হৈছে, জানমণি তোমাৰ যাবলৈ মন গৈছেনে জীয়া কেৰি থৈ? আৰু ইয়াত থাকিবলৈ মন গৈছে? আৰু কেইদিনমান থাকি দিয়া নহলে, আহিব স্কুল আছে, এই হব আৰু দিয়া স্কুল।